পোন্ধৰ তাৰিখৰ পৰা আমাৰ জাননী ওলাব বা নটিফিকেশ্যন হ'ব। 15 তাৰিখৰ পৰা আমাৰ যথেষ্টখিনি ক'ভিডৰ ক্ষেত্ৰত শিথিলতা আহিব। 15 তাৰিখৰ পৰা আমাৰ জাননী ওলাব বা নটিফিকেশ্যন হ'ব। 15 তাৰিখৰ পৰা আমাৰ যথেষ্টখিনি ক'ভিডৰ ক্ষেত্ৰত শিথিলতা আহিব। 15 তাৰিখৰ পৰা আমাৰ জাননী ওলাব বা নটিফিকেশ্যন হ'ব। 15 তাৰিখৰ পৰা আমাৰ যথেষ্টখিনি ক'ভিডৰ ক্ষেত্ৰত শিথিলতা আহিব। 15 তাৰিখৰ পৰা আমাৰ জাননী ওলাব বা নটিফিকেশ্যন হ'ব। 15 তাৰিখৰ পৰা আমাৰ যথেষ্টখিনি ক'ভিডৰ ক্ষেত্ৰত শিথিলতা আহিব।